हे गाइस आपनालोक पुनर स्वागतम जनाइसो मोर चेनेललै आजि बहुत दिन मुरत लय आनिसो आरो एटा सहज आरो नटन रेसिपी मटर पनीर रेसिपी म खूब सहज कय देखाइसो हे बाबे भिडीयोटु हेखलै कय साबो मटर पनीर बनाबले प्रथमे आमी एखन पेनत दि दिसु तेल तेलखिनि अलफ गरम होय आहिले आमी इयात दि दिसु निमख आरो हालधि गुरा एतिया इयात आमी पनीर खिनि दि दिसु एया प्राय 200 ग्राम्स पनीर हबो एतिया ए पनीर खिनि आमी लाइट फ्राई करिलो तो एया आमार पनीर फ्राई करा होय गसे खूब बेसी फ्राई करबल ना लागे नहले तान हबो हेबाबे आमी एटा गैस टू अफ करि दिम आरो पनीर खिनि एटा बाटी तुलिया साइडत राखि दिम पनीर खिनि साइडत राखि दि एटा एटा केराहित आमी दि दिसु तेल তেলখিনি গৰম হৈ আহিলে আমি ইয়াত দি দিছো ডাঙৰ ডাঙৰকৈ কাটি থোৱা পিঁয়াজ ইয়াত মই তিনিটা পিঁয়াজ ডাঙৰ ডাঙৰকৈ কাটি দিছো এইখিনি আমি হালকা ফ্ৰাই কৰি লম পিঁয়াজখিনি আমি ব্ৰাউন কৰি নাভাজো জাস্ট অকণমান কালাৰ চেঞ্জ হোৱালৈকে ভাজিম পিঁয়াজখিনি কালাৰ চেঞ্জ হৈ আহিছে ট্ৰান্সপেৰেণ্ট হৈ গৈছে সেইবাবে আমি এতিয়া ইয়াত দি দিছো এক চামুচ আদা নহৰু পেষ্ট এইখিনি আমি এটা ভালকৈ মিক্স কৰি লওঁ এতিয়া আমি গেছটো অফ কৰি দিম আৰু এইখিনি অকণমান ঠাণ্ডা হ'বলৈ দিম পিঁয়াজখিনি ঠাণ্ডা হোৱাৰ পাছত আমি এইখিনি এটা মিক্সাৰ গ্ৰাইণ্ডাৰত ভালকৈ পিচি লওঁ বলক এইখিনি পিচি লওঁ এতিয়া আমি পিঁয়াজ ভজা কেৰাহীখনতে আৰু অকণমান তেল দি দিছোঁ তেলখিনি গৰম হৈ আহিলে আমি ইয়াত দি দিছোঁ এক চামুচ জিৰা গুটি দি দিছোঁ টমেট' পিউৰি ইয়াত মই দুটা সৰু চাইজৰ বিলাহী পিচি দিছোঁ আমি বিলাহীখিনি অকণমান দেৰি ভাজি লওঁ এতিয়া ইয়াত আমি পিচি লোৱা পিঁয়াজখিনি দি দিছোঁ আমি পিঁয়াজ আৰু বিলাহীখিনি ভালকৈ মিক্স কৰি অলপ দেৰি ভাজি লওঁ ইয়াত দি দিছোঁ নিমখ সোৱাদ অনুসৰি এক চামুচ ধনিয়া পাউডাৰ দি দিছোঁ এতিয়া আমি এই মছলাখিনি ভালকৈ মিক্স কৰি লওঁ আমাৰ মছলাখিনি হৈ গৈছে ইয়াত এতিয়া আমি দি দিছোঁ মটৰ এইখিনি মই কেণ্ড মটৰ লৈছোঁ মটৰখিনি আমি মছলাখিনিৰ লগত ভালকৈ মিক্স কৰি লওঁ মিক্স কৰাৰ পাছত আমি ইয়াত দি দিছোঁ এক কাপ গৰম পানী এইয়া পানী ঢালি দিলোঁ এতিয়া এইখিনি আমি ঢাকি দিম 5 মিনিটৰ বাবে পানীখিনি পূৰা শুকাই গ'ল মানে মটৰখিনিও সিজি গৈছে সেইবাবে এতিয়া ইয়াত আমি দি দিছোঁ ভাজি থোৱা পনীৰখিনি মটৰ আৰু পনীৰখিনি মিক্স কৰি ইয়াত আমি দি দিছোঁ আৰু এক কাপ গৰম পানী এইখিনি উতলি আহিছে এতিয়া আমি ইয়াত দি দিম 2 টি স্পুন গৰম মছলাৰ পাউডাৰ আৰু শেষত দি দিম 1 টেবুল স্পুন কচুৰি মেথি এইখিনি জাষ্ট এবাৰ লাষ্ট বাৰৰ কাৰণে মিক্স কৰি দিম আৰু এয়া আমাৰ পনীৰ মটৰ কাৰী ৰেডি বলক এতিয়া আমি এইখিনি এটা বাটিত উলিয়াই লওঁ বাটিত ওলোৱাৰ পাছত লাগিছেনে খুবেই টেষ্টি এই মটৰ পনীৰ কাৰীটো আপুনি ৰুটি বা ভাতৰ লগত গৰমে গৰমে ছাৰ্ভ কৰিব ৰেচিপিটো আপুনিও এবাৰ ঘৰত নিশ্চয় ট্ৰাই কৰিব আৰু মোক কমেণ্ট কৰি জনাব ৰেচিপিটো ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ